নিশ্চয়কৈ আগন্তুক দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচন আৰু প্ৰতিটো দলেই এতিয়া কিন্তু পূৰ্ণ প্ৰস্তুতি আৰম্ভ কৰা পৰিলক্ষিত হৈছে বিজেপিৰ শোণিতপুৰ জিলাৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীগৰাকী হৈছে ৰঞ্জিত দত্ত তাৰ পৰিৱৰ্তে আম আদমী পাৰ্টী ঋষিৰাজ সুন্দন্য এইকেইদিন তীব্ৰ তেওঁলোকে প্ৰচাৰ বুলিয়ে ক'ব লাগিব কিয়নো তেওঁলোকে এতিয়া ৰাইজৰ মাজত গৈছে ৰাইজৰ লগত কথা পাতিছে আমি তেওঁলোকৰ লগত কথা পাতিম যিহেতু আম আদমী পাৰ্টীৰ প্ৰাৰ্থীগৰাকী আছে ঋষিৰাজ কুন্দিন ডাঙৰীয়া আপোনাক প্ৰথমে স্বাগতম জনাইছোঁ যিহেতু আপোনালোকে এইকেইদিন খুব ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে কেনেকৈ ৰাইজৰ মাজত সোমাইছে আমি ৰাইজৰ মাজত সোমাইছোঁ ৰাইজৰ কিছুমান কথা আলোচনা কৰিছোঁ আৰু আমাৰ কিছুমান স্পেচিয়েল প্ৰগ্ৰেম থাকে আম আদমী পাৰ্টী যেনেকৈ কৰি দিল্লীত বিজেপিৰ নৰেন্দ্ৰ মোদীৰ নাকৰ তলত তিনিবাৰকৈ চৰকাৰ চলাইছে সেই হিচাপত আমাৰ কিছুমান স্পেচিয়েল ট্ৰেইনিং কৰোৱা প্ৰগ্ৰেম থাকে সেই প্ৰগ্ৰেমৰ আধাৰত আমি ৰাইজৰ ড'ৰ টু ড'ৰ কেম্পেইনিং ষ্টাৰ্ট কৰিছোঁ এতিয়াও বুৰৈত এখন মিটিং কৰি আহিছোঁ আগন্তুক আগত আমাৰ কেইবাখনো মিটিং কৰিবলগা আছে আৰু আমাৰ কিছুমান স্পেচিয়েল প্ৰগ্ৰেম থাকে যিবিলাক প্ৰগ্ৰেমত আমি বহুত জনতা গোটাই নেতাই লেকচাৰ দিয়া টাইপৰ নহয় যিটো আমি ৰাইজৰ মনোভাৱখিনি বুজিবলৈ চেষ্টা কৰোঁ আৰু ৰাইজক আগন্তুক দিনত আমি কি কৰিম সেই হিচাপে ৰাইজে খুব সাংঘাটিক ধৰণে সঁহাৰি জনাইছে ইয়াত আৰু আমি ৰাইজৰ পৰা সঁহাৰি পাই পেলাই আমি আৰু উৎসাহিত হৈছোঁ আমি নটাকৈ যিহেতু বিধানসভা সমষ্টি আছে শোণিতপুৰ লোকসভা সমষ্টিত গতিকে ন নটা বিধানসভা সমষ্টিতে আপোনালোকে যোৱা হৈছে নে অঁ নটা বিধানসভা সমষ্টিতে আমাৰ ইয়াৰ পৰা দহ বাৰ দিন আগতে আমি এশ ছসত্তৰটা পঞ্চায়ত অফিচ অ'পেনিং কৰিছোঁ সেই পঞ্চায়তবিলাকত আমি জাষ্ট নিজেই ভিজিট কৰোঁ আৰু বাকী আমাৰ পঞ্চায়তৰ আৰু বুথ লেভেলৰ কাৰ্যকৰ্তা আছে তেওঁলোকে কাম কৰি গৈ তৃণমূল পৰ্যায়ত আপোনালোকৰ ভেটি কেনেকুৱা যিহেতু বিজেপিয়ে এতিয়া যথেষ্ট ধৰি লওক আঁচনিসমূহ দিছে সাধাৰণ ৰাইজে আঁচনিসমূহ লাভ কৰিছে তাৰপাছত আপোনালোকৰ ভেটি কেনেকুৱা তৃণমূল পঞ্চায়ত পৰ্যায়ত পাৰ্টী আম আদমী পাৰ্টী তৃণমূল পৰ্যায়ৰ ৰাইজ আমাৰ লগত আছে আৰু যিহেতু এশ ছসত্তৰটা আমাৰ গাঁও পঞ্চায়ত কাৰ্যালয় অলৰেডি অ'পেন হৈ গৈছে তাৰপিছত আমি আমাৰ বুথ আছে দুহেজাৰ দুশ থাৰ্টি নাইন সেই দুহেজাৰ দুশ থাৰ্টি নাইন বুথৰ ভিতৰত আমাৰ অলৰেডি প্ৰায় ছেভেণ্টি ফাইভ পাৰ্চেণ্ট বোট ক্লিয়াৰ হৈ আছে বাকীখিনি য'ত হোৱা নাই সেইখিনিত আমাৰ কৰ্মীসমূহে কাম কৰি গৈ আছে যিহেতু বিজেপিৰ ৰঞ্জিত দত্ত ডাঙৰীয়া গতিকে আপোনাৰ বিৰোধী কেনেকৈ ল'ব তেওঁক সহজভাৱে গ্ৰহণ কৰিব পাৰিবনে নে তেওঁক লৈ কিছু সমস্যাৰ সৃষ্টি হ'ব যে নিৰ্বাচনত ভোটাৰ ভোট ভোটদানৰ ক্ষেত্ৰত ৰঞ্জিত দত্ত ডাঙৰীয়াই এইবাৰ টিকেট পাইছে এম পি হিচাপে বিজেপি দলৰ নিষ্ঠাবান কৰ্মী হিচাপে গতিকে তেখেতলৈ সেইটো এটা যথেষ্ট ভাল খবৰ আৰু বিজেপিয়ে ভাৰতীয় জনতা পাৰ্টীয়ে তেখেতক টিকেট দিছে ক'ৰবাৰ পৰা উঠাই আনি বেলেগ এজনক দি নিদিলে যে সেইটোৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীলৈ ধন্যবাদ থাকিল আৰু ৰঞ্জিত দত্ত ডাঙৰীয়া বিজেপিৰ নিষ্ঠাবান কৰ্মী ৰাইজৰ ৰাইজৰ নিষ্ঠাবান কৰ্মী নহয় কিন্তু ৰাইজৰ হৈ তেখেতে এনেকুৱাকৈ একো উল্লেখযোগ্য কাম কৰা নাই ইমান বছৰ এম এল এ হৈ থাকিলে ইমান বছৰ মন্ত্ৰী হৈ থাকিলে তেখেতৰ কিহৰ কাৰণে মন্ত্ৰীত্ব কাটা গৈছিল সেইবিলাকো ৰাইজে জানে আৰু গতিকে ৰঞ্জিত দত্ত ডাঙৰীয়া প্ৰত্যাহ্বান হিচাপে আমি কেতিয়াও গ্ৰহণ নকৰোঁ কাৰণ ৰাইজেহে প্ৰত্যাহ্বান জনাব তেখেতক আম আদমী পাৰ্টীয়ে যেনেধৰণে দিল্লীত ইলেকশ্যন খেলিছে ক্লিন ছুইপ ৰাইজে সম্পূৰ্ণ সঁহাৰি দি দিয়ে তাত আৰু কথা পাতিব লগা একো নাথাকে সেই হিচাপে আমি নিজৰ প্লেনিঙৰ এটা আগবঢ়াইছোঁ বাকী ৰাইজৰ ওপৰত এৰি দিছোঁ নটা বিধানসভাৰ সমষ্টিৰ ভিতৰত যদি আমি গহপুৰ চাওঁ গহপুৰত নখনকৈ কিন্তু চাহ বাগিচা আছে গতিকে চাহ বাগিচা ভোটাৰসকলে প্ৰতিটো নিৰ্বাচনত যথেষ্ট প্ৰভাৱ পেলায় গতিকে এইবাৰ আপোনালোক চাহ জনজাতীয় ৰাইজৰ মাজত কেনেদৰে সোমাই পৰিছে চাহ জনগোষ্ঠীয় নেতাসকলো আহিছে চাহ জনগোষ্ঠীৰ সকলো বাগানত আমাৰ ভিজিট হৈছে গহপুৰত নখন বাগান আছে কিন্তু শোণিতপুৰ জিলা ভিত্তিক পঁচপন্নখন বাগানৰে বেষ্টিত এটা শোণিতপুৰ লোকসভা সমষ্টি ইয়াত চাহ বাগানৰ ভোটাৰে বহু ধৰণৰ নিৰ্ধাৰণ কৰে কিন্তু চাহ বাগানৰ ভোটাৰসকল এইবাৰ চাহ বাগানৰ তেওঁলোকে লিডাৰ বনাই লৈ গ'ল বিহেলী বিহালীৰ পৰা এম এল এ ৰাঙাপাৰাৰ পৰা এম এল এ হৈ মন্ত্ৰী থাকিলে তেওঁলোকে যিখিনি নিষ্ক্ৰিয় ভূমিকা আৰু তাৰপিছত সাংসদ হৈ থাকিল পল্লৱ লোচন দাস নিষ্ক্ৰিয় ভূমিকাৰ প্ৰতি লক্ষ্য ৰাখি চাহ বাগানৰ ভোটাৰসকলে তেওঁলোকৰ সাংসদজনৰ সৈতে বিজেপি দলক বেয়া পাইছে ভূমি পত্টা মজুৰি বঢ়াম এইবিলাক সকলো ধৰণৰ মিছা প্ৰতিশ্ৰুতি মিছা হৈ থাকিলে গতিকে আমাৰ নেতা অৰবিন্দ কেজৰিৱাল ডাঙৰে যেতিয়া দুই এপ্ৰিলত গুৱাহাটীলৈ আহিছিলে তেখেতে আহি প্ৰথম বাক্যশাৰীতে কৈছিলে যে তেওঁ আমাৰ যদি চৰকাৰ আহে চাহ বাগানৰ মজুৰি চাৰিশ পঞ্চাছ টকা কৰিব আৰু চাহ বাগানৰ ৰাইজক ভূমিপট্টা প্ৰদান কৰা হ'ব এইকেইটা আমাৰ মূল ইছ্যু চাহ বাগানৰ ৰাইজৰ প্ৰতি যিখিনি ইছ্যুত ভাৰতীয় জনতা পাৰ্টীৰ দলৰ লগতে তেওঁলোকৰ চাহ বাগানৰ ৰিপ্ৰেজেণ্টেটিভগৰাকী ফেইলৰ হৈছে যেতিয়া আপোনালোকৰ তৃণমূল পৰ্যায়ৰ ৰাইজৰ লগত কথা পাতে ভোটাৰ ৰাইজৰ লগত কথা পাতে তেতিয়া ৰাইজে কি কয় আপোনালোকক ৰাইজে কেতিয়ালৈ দিল্লীৰ ফ্ৰী চিকিৎসাৰ ব্যৱস্থা ঘৰে ঘৰে পোৱা ৰেচনৰ ব্যৱস্থা কেতিয়া আমি পাম সেইটোৱে সোধে আমি তেতিয়া কওঁ যে আপোনালোকে ভোট দি যদি আমাৰ চৰকাৰ গঠন কৰে তাৰ লগে লগে সেয়া ব্যৱস্থা আমাৰ পৰা আৰম্ভ কৰা যাব কাৰণ আমাৰ ইছ্যুৱেই সেয়া আমি ৰাইজক মন্ত্ৰী বিধায়কে পোৱা সুবিধা ৰাইজক দিয়াটোৱেই আম আদমী পাৰ্টীৰ লক্ষ্য ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিলে ব্যস্ততাৰ মাজত আৰু এগৰাকী আছিল আম আদমী পাৰ্টীৰ এইবাৰ তেজপুৰ শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ঋষিৰাজ কুন্দন্য আৰু ইতিমধ্যে আমি তেওঁৰ লগত কথা পাতিলোঁ এইকেইদিন খুবেই তেওঁ ব্যস্ত ৰাইজৰ লগত গৈছে ৰাইজৰ লগত মত বিনিময় কৰিছে আৰু এনেদৰে তেওঁ যি নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰা পৰিলক্ষিত হৈছে